Y ahí está cocinado. আমি মাৰুৱাৰী জুমান ফালৰ পৰা এখন এলেকা ভিউ এলেকা প্ৰচেচন এখন কৰিম বুলি ভাবিছোঁ। এইটো এটা মুকলিভাৱে যেনেকুৱা গোটেই ৰাজ্য আমি মানে গোটেই চাবা তলত এটা নগৰ ফেৰী হিচাপে ঘূৰি পিনে ভিউটো ভিউ অলপ পাতিম বুলি তেওঁলোকৰ পৰা আগবাঢ়িছোঁ। যেনেকৈ আমাৰ এলেকা গোটেই ৰাজ্য হিচাপে আমাক সহযোগ কৰি পিনে যেনেকৈ প্ৰগ্ৰামটো এটা ভালৰূপে ছাকচেছ হয়। মাৰুৱাৰী যুৱ মঞ্চৰ ফালৰ পৰা এক বিশাল বিভিন্ন জাতি জনগোষ্ঠীক লৈ কেনে শোভাযাত্ৰা কৰিছে, এই সন্দৰ্ভত কি ক'ব? এইটো আমাৰ এটা এলেকা বহুত ভাল লাগিছে যে এটা এটা আমাক অসমৰ এটা এটা কালচাৰক আমি আগবঢ়াবলৈ লৈছোঁ। আগত আমি আগতো বিহুটো আমাৰ কাৰণে আছিলে, বাকী আমি যোৱা বছৰ আৰু এইটো বছৰ নহয় মানে আমি এটা বিহু ফাংচন আমাৰ ঘৰৰ প্ৰতি পাতিছোঁ গোটেই ৰাজ্যৰ কাৰণে, যেনেকুৱা চবেই চাই এটা ভাল পায় আৰু এটা আনন্দ লয়। আমি মাৰুৱাৰী জুমান ফালৰ পৰা এখন এলেকা ভিউ এলেকা প্ৰচেচন এখন কৰিম বুলি ভাবিছোঁ। এইটো এটা মুকলিভাৱে যেনেকৈ গোটেই ৰাজ্য আমি মানে গোটেই চাবা তলত এটা নগৰ ফেৰী হিচাপে ঘূৰি পিনে ভিউটো ভিউ অলপ পাতিম বুলি তেওঁলোকৰ পৰা আগবাঢ়িছোঁ। যেনেকৈ আমাৰ এলেকা গোটেই ৰাজ্য হিচাপে আমাক সহযোগ কৰি পিনে যেনেকৈ প্ৰগ্ৰামটো এটা ভালৰূপে ছাকচেছ হয়। মাৰুৱাৰী যুৱ মঞ্চৰ ফালৰ পৰা এক বিশাল বিভিন্ন জাতি জনগোষ্ঠীক লৈ কেনে শোভাযাত্ৰা কৰিছে, এই সন্দৰ্ভত কি ক'ব? এইটো আমাৰ এটা এলেকা বহুত ভাল লাগিছে যে এটা এটা আমাক অসমৰ এটা এটা কালচাৰক আমি আগবঢ়াবলৈ লৈছোঁ। আগত আমি আগতো বিহুটো আমাৰ কাৰণে আছিলে, বাকী আমি যোৱা বছৰ আৰু এইটো বছৰ নহয় মানে আমি এটা এটা বিহু ফাংচন আমাৰ ঘৰৰ প্ৰতি পাতিছোঁ গোটেই ৰাজ্যৰ কাৰণে, যেনেকুৱা চবেই চাই এটা ভাল পায় আৰু এটা আনন্দ লয়।